নমস্কাৰম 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 ৱেলকাম টু মাই শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেল সকলোকে স্বাগতম জনাইছো মোৰ শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেলত আহক আকৌ এটা নতুন ভিডিঅ' লৈ মই পলাশ শিৱম আপোনালোকৰ ওচৰত আজি আমাৰ শিৱম ষ্টুডিঅ' আসামত আমাৰ মিনাল দা আহিছে আমি মিনাল দা মই আমি বহুত পুৰণা বন্ধু কব গলে আমি 2006 চনৰ মানৰ পৰা 2006তে মই আহিছিলো আৰু 2006 চনৰ মানৰ পৰা মিনালদাৰ লগত সম্পৰ্ক আৰু তেখেতে খুব ভাল কিবৰ্ড বজায় মিনালদাৰ কিবৰ্ড বজায় আৰু এই সেম XPX 10 এখন মিনালদাৰ এখন মিনালদাৰ মোৰো এখন আছে তাৰে টনখিনি অকণমান কিবা ছেটিং কৰিবৰ কাৰণে আজি মোৰ শিৱম ষ্টুডিঅ' আসামলৈ আহিলে আৰু এইখিনি কৰিলোঁ কৰি পেলাই কিনো কৰিম দুই বন্ধু বহুত আগৰ বন্ধু যিহেতু আমি লগ পাইছোঁ গতিকে অকণমান মেহফিল টাইপৰ আমি কৰিব ইচ্ছা কৰিছোঁ এনেই আৰু বাকী এনে খবৰ খাতিৰ ভাল ভাল কালি মই ভেকচিন ললো বুঝিছেনে ভেকচিন লৈ একদম হাত চাপ বিষাই আছো হাত চাপ বিষাই তেনেকে আছো আহক অকণমান অলপ মিউজিক শুনিব মিউজিক শুনি কেনেকুৱা পায় আপোনালোকে জনাব আৰু শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰিব এনেকুৱা যিমানখিনি আমাৰ শিৱম ষ্টুডিঅ' আসামত মিউজিক ৰিলেটেড কাম লৈ পেলাই আমাৰ শিল্পী কলা কুশলী আহে সকলোৰে লগত একো একোটা ভিডিঅ' কৰি মই শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেলত দি থৈ যাওঁ স্মৃতিবিলাক ৰাখি থৈ যাওঁ গতিকে অকণমান বজাওঁ ন টনখিনি ছেট কৰি দিলোঁ এতিয়া ধুনীয়া টন মই ইনষ্টল কৰি দিলোঁ এতিয়া আপোনালোকে শুনিব পাৰে বজালো কেনেকুৱা লাগিলে আপোনালোকে জনাব এনেকুৱা হেৰি কৰি আজি মিনাল দা আহিছে গতিকে অকণমান এনেকে বহিছো আৰু কিবা ক'বলে কেনেকুৱা লাগিছে আজি ভাল লাগিছে আৰু এই মানে সময় খাতিৰ এটা প্ৰগ্ৰেম পাতিবিলাক সোনকালে আৰম্ভ হ'লে ভাল এতিয়া প্ৰগ্ৰেম পাতিখিনি আৰম্ভ নোহোৱাৰ কাৰণে আমাৰ মিউজিচিয়ানসকলৰ বহুত কষ্ট হৈছে আৰু মিউজিচিয়ানৰ লগতে বহুত জড়িত হৈ থাকে মানুহ তেওঁলোকৰো কষ্ট হৈছে আৰু আশা কৰোঁ সোনকালে ভাল দিন ঘূৰি আহিব প্ৰগ্ৰেম পাতিখিনি এওঁলোকো প্ৰগ্ৰেম কৰি চলি থাকে ময়ো প্ৰগ্ৰেম কৰি চলি থাকোঁ আৰু গতিকে আমাৰ প্ৰগ্ৰেম নোহোৱাৰ কাৰণে শিল্পী কলা কুশলী অলপ কষ্ট হৈছে বাৰু গতিকে আশা কৰোঁ ভাল দিন ঘূৰি আহিব
Thank you.
ভাল দিন ঘুরে আইব যদি এই মিউজিকৰ আজি অকমান এনেই এটা স্মৃতি ৰাখিবৰ কাৰণে জলছা কৰিলো আৰু যদি ভাল লাগিলে আপোনালোকে লাইক কৰিব কমেন্ট কৰিব সাবস্ক্রাইব কৰিব মোৰ ইউটিউব চেনেল শিবম ষ্টুডিঅ' আসামটো আৰু টিকক